নমস্কাৰ গাইছ, টি চি টুটুৰাজ ব্লগলৈ স্বাগতম জনাইছোঁ। আজি নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, আপোনালোকে ভাল পাব বুলি আশা কৰিছোঁ। আৰু আজি দাড়িকেইডাল কাটিলোঁ অকণমান, আজি কেনেকুৱা লাগিছে দেখিবলৈ আপোনালোকে কমেণ্টত জনাব। আৰু আজি ধুনীয়া এটা জুবিন গাৰ্গ, ঐশ্বৰ্য বৰপাত্ৰ আৰু আকাশ নিবিদাৰ এটি ধুনীয়া বিহুগীত এটা দিছোঁ আপোনালোকলৈ, আপোনালোকে আদৰি ল'ব বুলি আশা কৰিছোঁ। আৰু আপোনালোকে গীতটো ভাল পাব বুলি আশা কৰিছোঁ। নন ষ্টপ বজাই থাকক আপোনালোকক ধুনীয়াকৈ। আৰু আকাশ নিবিড় আৰু ঐশ্বৰ্য বৰপাত্ৰ গান শুনি কোনে ভাল পায় মোক কমেণ্টত জনাব। আৰু আপোনালোকে ভাল পায় যদি এটা নোট ছাবস্ক্ৰাইব কৰি দিব প্লিজ, প্লিজ অকণমান আগবাঢ়ি যাব পাৰিম, তেতিয়া ভাল লাগিব। জুবিন দা আৰু আকাশ নিবিড় আৰু আপোনাৰ ঐশ্বৰ্য বৰপাত্ৰ গান একেলগে দিছোঁ, পুৰা ধামাকা কৰি দিয়ক। আৰু আপোনালোকে নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আগবাঢ়ি যাবলৈ মোক অলপ মৰম চেনেহ দিব। আজিলৈ ভিডিঅ'টো ইমানটা সামৰি মাৰিছোঁ। জয়া অসম, বাই বাই।